বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। অক্ষয় কুমাৰ বলিউডৰ এগৰাকী জনপ্ৰিয় অভিনেতা, যিগৰাকী অভিনেতা নিজৰ অভিনয়ৰ লগতে সামাজিক যিসমূহ কাম কাজ আছে তাৰ জৰিয়তে সদা চৰ্চিত আৰু সদা জনপ্ৰিয়। আৰু এইগৰাকী অক্ষয় কুমাৰে এইবাৰ অংগনবাড়ীত যিসকল শিশু আছে তেওঁলোকলৈ আগবঢ়াইছে 1 কোটি টকা আৰু 50টাকৈ শিশুৰ দায়িত্ব গ্ৰহণ কৰিছে অক্ষয় কুমাৰে। সবিক জনাই আছো এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক। পুনৰ চৰ্চাত বলিউডৰ খিলাৰী অক্ষয় কুমাৰ। মহানুভৱতাৰ পৰিচয় পুনৰ এবাৰ দাঙি ধৰিলে অভিনেতা অক্ষয় কুমাৰে। অংগনবাড়ী শিশুৰ প্ৰাণকৰ্তাৰ ৰূপত এবাৰ থিয় দিছে অক্ষয় কুমাৰ। অংগনবাড়ী শিশুলৈ 1 কোটি টকাৰ সাহায্য ঘোষণা কৰিছে অক্ষয় কুমাৰে। অংগনবাড়ী শিশুৰ দক্ষতা বিকাশ আৰু শিক্ষাৰ কাৰণে এই 1 কোটি টকাৰ আৰ্থিক সাহায্য ঘোষণা কৰিছে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে। এটা টুইট কৰিছিল আৰু এই টুইটৰ প্ৰতি সঁহাৰি জনাই এই আৰ্থিক সাহায্যৰ কথা ঘোষণা কৰিছে অক্ষয় কুমাৰে। অংগনবাড়ী শিশুৰ বাবে ধনৰ প্ৰয়োজন বুলি টুইট কৰিছিল মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে। তদুপৰি অংগনবাড়ী শিশুৰ বিকাশৰ বাবে প্ৰয়োজনত ৰাজপথত ভিক্ষাও খোজা হ'ব বুলি টুইটত উল্লেখ কৰিছিল শিৱৰাজ সিং চৌহানে। কেৱল অংগনবাড়ী শিশুৱেই নহয়, দুখীয়া লোকৰ শিশুকো সহায়ৰ আশ্বাস অক্ষয় কুমাৰৰ। 1 কোটি টকাৰ আৰ্থিক সাহায্যৰ লগতে অংগনবাড়ীত 50টাকৈ শিশুৰ দায়িত্ব গ্ৰহণ কৰিছে অক্ষয় কুমাৰে। আৰু এই কথা প্ৰকাশ কৰিছে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে। অক্ষয় কুমাৰৰ এই যি সহায়, এই সহায়ৰ বাবে কৃতজ্ঞতা জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে। কিন্তু ডাঙৰ খবৰ এই মুহূৰ্তত পুনৰ এবাৰ সামাজিক কাম কাজৰ জৰিয়তে চৰ্চা লাভ কৰিছে বলিউডৰ এগৰাকী ছুপাৰষ্টাৰে। বিভিন্ন সময়ত দেখা পোৱা যায় বলিউডৰ খিলাৰী খ্যাত অক্ষয় কুমাৰে বিভিন্ন সময়ত বহু সহায় কৰি আহিছে সামাজিক ক্ষেত্ৰত, বিভিন্ন ধৰণৰ সহায় সহযোগিতা আগবঢ়াই আহিছে এইগৰাকী অভিনেতাই। সেয়া লাগিলে কৰোণা ভাইৰাছৰ সময়ছোৱাই হয় নতুবা বিপৰ্যয়ৰ যেতিয়া সন্মুখীন হয় বিভিন্ন ৰাজ্য, বানপানী, গৰাখহনীয়া, তেনেকুৱা সময়তো অক্ষয় কুমাৰে বিভিন্ন ধৰণৰ সহায় কৰি আহিছে। আৰু এইবাৰ অংগনবাড়ী শিশুৰ বাবে সহায়ৰ বাবে আগবাঢ়ি আহিছে অক্ষয় কুমাৰ। মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে এটা টুইট কৰিছিল। টুইটত তেওঁ উল্লেখ কৰিছিল যে অংগনবাড়ীত যিসকল শিশু আছে তথা দুখীয়া যিসকল শিশু আছে তেওঁলোকৰ বাবে কিবা এটা কৰা কথা উল্লেখ কৰিছিল শিৱৰাজ সিং চৌহানে। আনকি প্ৰয়োজনত ৰাজপথত ভিক্ষা খোজা হ'ব বুলিও টুইটত উল্লেখ কৰিছিল শিৱৰাজ সিং চৌহানে। আৰু এই টুইট ভাইৰেল হৈ পৰিছিল ছ'চিয়েল মিডিয়াত আৰু আগবাঢ়ি আহিল বলিউডৰ ছুপাৰষ্টাৰ অক্ষয় কুমাৰ। আৰু শিৱৰাজ সিং চৌহানৰ টুইটৰ প্ৰতি সঁহাৰি জনাই অক্ষয় কুমাৰে ঘোষণা কৰিছে যে মধ্যপ্ৰদেশৰ অংগনবাড়ী শিশুৰ বাবে দিয়া হ'ব 1 কোটি টকাৰ আৰ্থিক সাহাৰ্য। কেৱল ইমানেই নহয়, অংগনবাড়ীত 50টাকৈ শিশুৰ দায়িত্ব গ্ৰহণ কৰিছে এইগৰাকী অক্ষয় কুমাৰে। এই মুহূৰ্তত শিৱৰাজ সিং চৌহানৰ মন্তব্য আছে। কি কৈছে শিৱৰাজ সিং চৌহানে সেই মন্তব্য শুনাব বিচাৰিছোঁ টাইম এইটৰ দৰ্শকসকলক। समाचार आया अक्षय कुमार जी का, उन्हें ट्वीट को यही अक्षय कुमार जो फिल्म अभिनेता है उन्हें 1 करोड़ रुपया और 50 आंगनबाड़ी खोल लेने का पता। पहला सरकार सिंह जी नौ रुपये रोजगार मिले था, उनका ट्वीट आया जी साथ कुमार विश्वास प्रसिद्ध कवि, उन्होंने कहा कि मैं पुस्तकें दान कर दूं कॉलेज कविताओं की। মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ আমি ইতিমধ্যে উল্লেখ কৰিছোঁ মধ্যপ্ৰদেশৰ অংগনবাড়ী শিশুৰ বাবে আগবাঢ়ি আহিছে ছুপাৰষ্টাৰ অক্ষয় কুমাৰ। 1 কোটি টকাৰ আৰ্থিক সাহাৰ্য ঘোষণা কৰিছে বলিউডৰ অভিনেতা অক্ষয় কুমাৰে। কেৱল ইমানেই নহয়, 50টাকৈ শিশুৰো
দায়িত্ব গ্রহণ করেছে অক্ষয় কুমারে। অঙ্গনবাড়ি শিশুর প্রাণকর্তার রূপত এবার দেখা পাওয়া গেছে অক্ষয় কুমারক। মুখ্যমন্ত্রী শিবরাজ সিং চৌহানের যে আহ্বান আছিল সহায়ের বাবে, সেই আহ্বানের প্রতি সঁহারি জানায় অক্ষয় কুমারে 1 কোটি টাকার সাহায্য ঘোষণা করেছে মধ্যপ্রদেশের অঙ্গনবাড়ি শিশুসকলে। আর 50টাক শিশুর দায়িত্ব গ্রহণ করেছে অক্ষয় কুমারে। আর শিবরাজ সিং চৌহানে যে টুইট করেছিল তাত উল্লেখ করা হয়েছিল যে অঙ্গনবাড়ি শিশুর বাবে দুখিয়া লড়া ছোৱালীর কারণে আনকি রাজপথলে উলাই আহিব, ভিক্ষা খুঁজিব জনসাধারণের, জনতার সহযোগিতা কামনা করে রাজপথত ভিক্ষা খোঁজার কথা উল্লেখ করেছিল শিবরাজ সিং চৌহানে। আর এই টুইট মুহূর্ততে ভাইরাল হয়ে পড়েছিল সোশ্যাল মিডিয়া। আর তারপরে মুখ্যমন্ত্রীগুলির এই টুইটর প্রতি সঁহারি জানাই আগবাড়ি আহিল অক্ষয় কুমার। আর অক্ষয় কুমারে মধ্যপ্রদেশের অঙ্গনবাড়ি শিশুর বাবে 1 কোটি টাকার আর্থিক সাহায্য ঘোষণা করেছে আর অঙ্গনবাড়ি 50টাক শিশুর দায়িত্ব গ্রহণ করেছে অক্ষয় কুমার। আর পুনর্বার শিবরাজ সিং চৌহানের সেই মন্তব্য শুনাব বিচার, যুক্ত মন্তব্যত অক্ষয় কুমারে সহায় করার কথা উল্লেখ আছে। उन्हें ट्वीट तो किया ही अक्षय कुमार जो फिल्म अभिनेता है उन्हें 1 करोड़ रुपया और 50 आंगनबाड़ी गोद लेने का था। पहला सरकार सिंह की नौ रुपये रोजगार मुझे था उनका टीम लाया गया साथ कुमार विश्वास प्रसिद्ध कवि उन्होंने कहा कि मैं पुस्तकें दान करता हूँ कॉलेज कविताओं की।